হেল্ল' গাইজ, এই আপোনালোকে চাব পাৰে যে হাঁহৰ পোৱালি মই ইহঁতক বহুত সৰুতে আনিছিলোঁ। ইহঁতক মই বহুত সৰুতে আনিছিলোঁ, যেতিয়া আপোনাৰ জন্ম হৈ পেলাই দুদিন তিনিদিন থাকে ইহঁতক সেইটো অৱস্থাতে মই আনিছিলোঁ। আৰু এতিয়া ইহঁতক এৰি দিছোঁ, ইহঁতৰ মিনিমাম এইকেইটাৰ 20 দিনমান হৈ গ'ল। 20 দিন মই দানা খোৱালোঁ আৰু দানা খুৱাই পেলাই ইমান ডাঙৰ হৈ গ'ল। মিনিমামটো এই আপোনালোকে দেখিছেই, ইমানখিনি হৈ গ'ল। ইয়াত 22টা পোৱালি আছে, মই 50টা আনিছিলোঁ, তাৰে দুটা মৰিলে। মৰাৰ পিছত এইকেইটা আছে। ইহঁতক আপোনালোকে যদি এনেকৈ আনিব খোজে চ' আনিব পাৰে। আনি পেলাই এওঁলোকক 20 দিনমান দানা খুৱাই পেলাই ইহঁতক এনেকৈ এৰি দিব পাৰে। এৰি দিলে মানে আপোনাৰ কি হয়, দানা খৰচটো আপোনাৰ কমি যাব। নহ'লে এওঁলোকক যদি বান্ধত ৰাখি পেলাই দানা খুৱাই থাকে চ' তেতিয়া প্ৰব্লেম হয়। মানে আপোনাৰ নিজৰ পইচা খৰচ যায়, এটা হাঁহতে আপুনি 500 টকা আপুনি দানা খুৱাবই লাগিব। গতিকে সেইকাৰণে মই 20 দিনমান এনেকৈ দানা খুৱালোঁ, খুৱাই পেলাই এনেকৈ এৰি দিছোঁ। ইহঁতি ধুনীয়া চৰি থাকে, খালি অলপ চাই মেলি থাকিব লাগে। 50টা পোৱালি আনিছিলোঁ, ইয়াত 22টা আছে আৰু 26টা পোৱালি আছে মোৰ ইয়াত 26টা পোৱালি আছে। আৰু ইহঁতক মই এতিয়া দানা দি থৈছিলোঁ, ইহঁতি দানা খাই আজৰি কৰিলে। এয়া মই ইহঁতক মই কেনেকৈ মানে ইহঁতক পালন কৰিছোঁ সেইটো আপোনালোকক মই কৈ আছোঁ। ইহঁতক হেৰি কৰোঁতে মোৰ নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা মই আপোনালোকক কৈ আছোঁ যে মই ইহঁতক 50টা পোৱালি আনি মই কেনেকৈ ইহঁতক ৰক্ষণ কৰি আছোঁ। মানে সেইখিনি মই আপোনালোকক কৈ আছোঁ। পোৱালিখিনি প্ৰথম আনি পেলাই আপুনি আপোনাৰ যি হয় সিহঁতক কলেৰা হয়, কলেৰা ডাক কলেৰা, সেই কলেৰা বেমাৰৰ পৰা বাচিবৰ বাবে আপোনালোকে ডাক ভেকচিন বুলি এটা, এইটো হ'ল ডাক কলেৰা ভেকচিন, এইটো খুৱাব লাগে প্ৰথম অৱস্থা। সেইটো মই অলৰেডি খুৱালোঁ, খুৱাই পেলাই সিহঁতক হেৰি কৰিলোঁ। যিটো ডাক বুলি কলেৰা হয়, ডাক কলেৰা, সেই কলেৰাটোত আপোনালোকৰ যদি নোহোৱা আগতে পোৱালি আনোতে আপোনালোকে খুৱাব লাগে। যদি তাৰ বেমাৰটো হোৱাৰ পিছত যদি খুৱাই তেতিয়াহ'লে কিন্তু কাম নাই, তো সেইটো বচাব নোৱাৰিব। গতিকে ডাক কলেৰাৰ পৰা বচাব পাৰে ডাক ভেকচিন বুলি এটা হেৰি থাকে, ভেকচিন, সেইটো আপোনালোক খুৱাব লাগে। আৰু মোৰ এইটো নামটো কি, এইটো হ'ল নামটো কিবা লেডেক্সিন, এইটো ভিটামিন হয়। এওঁলোকক এই 5 লিটাৰ পানীত ইয়াৰ এচামুচ দি এনেক খুৱাব লাগে। আৰু এইটো হ'ল ষ্ট্ৰেছ ভিট, এইটো ভিমাৰেলো আনিব পাৰে আপুনি, ভিটামিন ভিমাৰেলো আনিব পাৰে। তো আপোনাৰ কথা মই এইটো আনিছোঁ, এইটো 5 লিটাৰ পানীত ইহঁতক খুৱাব লাগে, মানে ইহঁতি ডাঙৰ নোহোৱালৈকে ইহঁতক খুৱাব লাগে। আৰু এইটো হ'ল এনৰক্স, এনৰফ্লেক্সিন অৰেল চলুচন, এইটো আপোনাৰ 5 মিলিগ্ৰাম দিব লাগে। আৰু এইটো যোনকেইটা জোপোকা লাগে, মানে সেই জোপোকা লগা বেমাৰ। পোৱালিখিনি মই কিমান সৰুতে আনিছিলোঁ আপোনালোকক এয়া পৰ্দা স্ক্ৰীণত মই দেখিলোঁ। এতিয়া এয়া মিনিমাম 1.5 পোৱা ওজনৰ চাইজ হৈ গ'ল মোৰ 20 দিনত। তো কেইটামান সৰু সৰু হৈ আছে, ইহঁতক এতিয়া মই চৰিবলৈ এৰি দিছোঁ। মানে সিহঁতি এতিয়া ধুনীয়াকৈ চৰি থাকিব, খালি আপুনি ভালদৰে চাই থাকিলে হ'ল। আৰু তেনে যিখিনি মেডিচিন সিহঁতৰ লগত ইউজ কৰিব লাগে সেই মেডিচিনখিনি ইউজ কৰি দিব, সিহঁতক ভালদৰে খুৱাই দিব, তেতিয়া ইহঁতৰ লগত ইমান লাগি থাকিবলৈ প্ৰয়োজন নাই। সিহঁতি ডাঙৰ হোৱাৰ পিছত ইহঁতক এৰি দিব পাৰে। ইহঁতক আপুনি সিজোৱা মেলাই দানাও খুৱাব পাৰে ভুচিৰ লগত, এইটো আপোনাৰ কথা। আপুনি অকণ কষ্ট কৰিলে ইহঁতক ইমানখিনি দানা খোৱাৰ কোনো ধৰণৰ প্ৰয়োজন নাই। এওঁলোকক সেইটো বাবে মই এৰি দিছোঁ। আৰু দিনটোত মই মিনিমাম 2 ঘণ্টা চৰাই দিওঁ ইহঁতক, চৰাই দিয়া ল'লে সিহঁতক পেট ভৰি যায়। তাৰপিছত ৰাতিপুৱা পাৰিলে মই ভুচি এনেকৈ আৰু দানা অলপ দি পেলাই ভুচি বেছিকৈ দি সিহঁতক মই খুৱাওঁ। চাউল তাউলো দিওঁ সিহঁতক, এতিয়া মই ভাতো দিওঁ। গতিকে মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই এনেকৈ এওঁলোকক পালন কৰি আছোঁ। গতিকে আপোনালোকে কেনেকৈ কৰে মোক কমেণ্টত জনাব। যদি আপোনালোকেও এনেকৈ পোৱালি আনি আপোনালোকে পুহি আছে, গতিকে তেতিয়াহ'লে মোক কমেণ্টত আপোনালোকে জনাব আপোনালোকক কেনেকৈ আপোনালোকে প্ৰতিপালন কৰি আছে। মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই এনেধৰণে কৰি আছোঁ, আপোনালোকে বুজিব পাৰিছে। আৰু আপোনালোকে আনিব পাৰে এনে পোৱালি আনি ঘৰতে পুহিব পাৰে। ইহঁতক দেখিছে, ইহঁতি আপোনাৰ এতিয়া মিনিমাম ইহঁতক অনা মোৰ 13 দিন হৈছে, মই 31 তাৰিখে আনিছিলোঁ, ইহঁতক অনা এতিয়া মোৰ 13 দিন হৈছে। সেই 13 দিনত যথেষ্টখিনিয়ে ডাঙৰ হৈছে। ইহঁতক দানা বেছি খুৱাব নালাগে, প্ৰথম 100 গ্ৰামমান ইহঁতক, প্ৰথম অৱস্থাত মই ইহঁতক 100 গ্ৰামমান দানা খুৱাইছিলোঁ। মানে 26টা পোৱালি ইয়াত আছে, 26টা ইহঁতক মই 13 মানে প্ৰথমকেইদিনত মই 100 গ্ৰামমানকৈ দানা দিছিলোঁ, বেছি দিব নালাগে, 100 গ্ৰামমানকৈ দিছিলোঁ। ধৰক যেতিয়া আপোনাৰ ডাঙৰ হৈ আহি থাকিব তেতিয়া আপোনালোকৰ গম পাবই যে এওঁলোকক কিমানটো জোখত দানা লাগিব এজনক, গতিকে সেইটো এটাক, গতিকে সেইটো জোখত আপুনি দানা দি ইহঁতক ডাঙৰ কৰিব পাৰে। সিহঁতি এতিয়া মোৰ সৰু থাকোঁতে মই আপোনালোকৰ স্ক্ৰীণত দেখাই দিম, যিমানটো সৰু পোৱালি আছিলে মই ফটো মাৰি থোৱা আছিলে, সেইটো সময়ত মই ভিডিঅ' বনাবলগীয়া, মই মানে ভিডিঅ' বনাব পৰা নাছিলোঁ, মই অলপ বিজি আছিলোঁ সেইবাবে। এতিয়া ইহঁতি যেতিয়া 13 দিনত ইমানটোৱে সিহঁতি ডাঙৰ হৈ যায়, ইহঁতক এতিয়া মই কি হয় ইহঁতক চৰাব পাৰোঁ। মই বিশেষকৈ মোৰ চৰাবলৈ মানে মোৰ যিটো ৰুম হয় ৰুমটোৰ কাৰণে মোৰ ইহঁতক নিবৰ বাবে প্ৰব্লেম হৈ আছে। মই কাইলৈ ৰুমটো বনাই পেলাই মই সিহঁতক চৰা যিটো চৰাবলৈ বাট হয় সেই বাটটো মই ভালদৰে বনাই মেলি সিহঁতক চৰাবলৈ মই লৈ যাম। এতিয়া মোৰ বিশেষকৈ ৰুমটো প্ৰব্লেমৰ কাৰণে মই সিহঁতক নিব পৰা নাই, কাৰণ সেই ডাঙৰখিনিক মই ইয়াত থৈছোঁ
এইটো ৰুমত থৈছোঁ আৰু এইখন মানে বন্ধ কৰি থোৱা আছে, সেইটো কাৰণে মই সিহঁতক নিব পৰা নাই। সিহঁতক নিম মই কাইলৈৰ পৰা, সিহঁতক মোৰ ব্যৱস্থা কৰি পেলাই মই সিহঁতক নিম চৰাবলৈ। আৰু চৰোৱা মেইন বিশেষ কাৰণটো হ'ল আপোনালোকে যাতে যদি চাবলৈ নোৱাৰে, যদি সিহঁতক চাই থাকিব নোৱাৰে তেতিয়াহ'লে আপুনি চৰাই লাভ নাই। সিহঁতক তেতিয়া দানা খুৱাওক আপোনালোকে, আৰু যদি চৰাব পাৰে তেতিয়াহ'লে চৰাই একো প্ৰব্লেম নহয়, আপোনালোকে চৰাব পাৰে। চৰালে সিহঁতক একো, সিহঁতৰ একোৱে প্ৰব্লেম নহয়। হাঁহৰ পোৱালি যিমানে চৰিব সিমানে ভাল হয়। আৰু প্ৰথম অৱস্থাত আপোনালোকে পানী নলগাব। পানী যদি লগাই এই জন্ম হৈ দুদিনৰ পিছত যিটো পোৱালি আহে সেই পোৱালিটোত যদি পানী লাগে বেছিকৈ তেতিয়াহ'লে সিহঁতৰ কি হয়, নোমবিলাক সৰি যায়। নোমবিলাক সৰি গ'লে মানে পোৱালিখিনি দেখিবলৈ এটা বেয়া হাল লাগে আৰু তেতিয়া কিছুমান প্ৰব্লেম হয়। সেই নোম নসৰিবৰ বাবে আপোনালোকে এসপ্তাহৰ কাৰণে তেওঁলোকক পানী লগাব নালাগে। এইটো যিটো দেখিছে এইটো কিনি আনিব, এইটো সৰু পায়, সেই সৰুটো কিনি আনিব আপোনালোকে প্ৰথম অৱস্থাত। ইয়াত এখন আৱৰণ পায়, সেই আৱৰণটো লৈ আহিব। মই এইটো নানিলোঁ বিশেষকৈ অনাৰ কাৰণে, মোৰ বাৰু এনেকৈয়ে দিওঁ, মই অলপ কষ্ট কৰি পেলাই চিৰিঞ্জ দি সিহঁতক পানী দিওঁ। তেতিয়া প্ৰথম অৱস্থাত অলপ অলপ পৰি থাকে আৰু সিহঁতি অলপ অলপ খাই থাকে, তেতিয়া সিহঁতি পানীটোত খেলিবলৈ মানে চান্স নাপায়। আৰু নাপালে সিহঁতৰ তেতিয়া নোম একো নহয়। চাওক মোৰ প্ৰত্যেকটো পোৱালি চাওক মোৰ নোম সৰা নাই, চাওক এটা পোৱালিতো মোৰ নোম অকণো সৰাই নাই ইয়াৰ চাওক আপোনালোকে। গতিকে আপোনালোকে কষ্ট কৰিলে ভাল ফলটো পাব। গতিকে মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই সেইখিনি ক'লোঁ। প্ৰথম আপোনালোকে যিখিনি মেডিচিন ইউজ কৰিব লাগে সেইখিনিও মই ক'লোঁ, সেইখিনিও দিব পাৰে। আৰু ভিটামিন হিচাপত আপোনালোকে ভীমাৰেলটো আনিব পাৰে, মই বেলেগ আনিছোঁ, চৰাস্তা নে কি বুলি এটা আনিছোঁ মই। গতিকে আৰু আপোনালোকে ভাবিছে চাগে মই মাটিতে পোৱালিখিনি ৰাখিছোঁ, ইয়াতো আচলতে মই ভুচি দিয়া নাছিলোঁ। ভুচি দিলে কি হয়, মোৰ ৰুমটোত মানে মই ভুচি দিয়া নাছিলোঁ। ভুচি দিলে কি হয়, তলৰ পৰা এন্দুৰে গাঁত খান্দি পেলাই মানে গোটেই আপোনাৰ গাঁত গাঁত কৰি দিয়ে, আৰু তাত আপোনাৰ তেতিয়া সাপ চাব পৰা ভয় হয়। আৰু মই ৰুমটো বনাইছোঁ, অলপ সৰুকৈ বনাইছোঁ মই ৰুমটো। আৰু ৰুমটো বনাওঁতে আপোনালোকে ইয়াত দি দিব এনেকৈ নেট দি দিব, যাতে ইয়াত একো বেলেগ ধৰণৰ বস্তু সোমাব নোৱাৰে, তেনেকৈ নেট দি দিব, আপোনাৰ সুবিধা হ'ব। তেতিয়া মই চবতে নেট দি দিছোঁ চবফালে, চাওক এইফালে দিয়া নাই বাৰু। আৰু এটা আপোনাক লাইটৰ প্ৰয়োজন হ'ব। লাইটটো কিয় প্ৰয়োজন হ'ব, ইহঁতি মানে ঠাণ্ডা পালে প্ৰব্লেম হয়, ঠাণ্ডা নাপাবৰ কাৰণে সৰু পোৱালি আনোতে আপুনি এনেকৈ লাইটটো লগাই দিব। এটা লাইট 200 ৱাটৰ লগাব যাতে বেছি গৰম ভাৱটো বেছিকৈ পায়। আৰু আপোনালোকে পৰাপক্ষত আনোতে তলত ভুচি বা কাৰ্টন দি ল'ব, এতিয়া আপোনাৰ ভাল হয়, সিহঁতি যাতে ঠাণ্ডা নাপায় তলৰ পৰা। সেই তেনেধৰণে ঘৰটো বনাব সিমানখিনি। আৰু এতিয়া ইহঁতি এনেকৈ চৰি আছে, আৰু কাইলৈ ভিডিঅ'ত মই আপোনালোকক দেখাম যে ইহঁতক প্ৰথম অৱস্থাত পোৱালিখিনি আনি মেডিচিনখিনি কিমান লিটাৰ পানীত কেনেধৰণে কিমান মিক্স কৰি খুৱাব লাগে, মই সেইখিনি আপোনালোকক কাইলৈ ভিডিঅ'ত দেখাম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থওক যাতে আপোনালোকে নেক্সট ভিডিঅ'ত প্ৰত্যেকটো কেনেকৈ পুহিলে কি হয় বা কি খুৱাব লাগে সেইখিনি যাতে আপোনালোকে নেক্সট ভিডিঅ'ত পাই থাকে, সেইবাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। ধন্যবাদ।